কবিতাৰ শিৰোনাম বিষয়মুখলৈ যামেই। সময় আৰু ঠিকনা নিদিলেও বিষয়মুখলৈ যামেই। য'ত মোৰ জীৱন আৰু যৌৱনৰ কবিতা বিচাৰি পাম। কোনোবাই অভ্যৰ্থনা নজনালে বাট এৰি নিদিলেও যাম। বিষয়মুখৰ ইপৰা আৰু বিৰিণাৰ ফাকেৰে গাভৰুজনক চাম। মনে মিলা ধুনীয়া গাভৰু হ'লে প্ৰেমত পৰিম, কবিতা লিখিম। বৰষুণ আহিলে কোনোবা গাভৰুৰ ছাতিৰ তলত সোমাই যাম। অচিনাকি অচিনাকি যেন লাগিলেও চিনাকি হ'ম। অচিনাকি যে প্ৰেমৰ অন্যয় কলংকাৰ। একেলগে তিতিলৈ নেপুৰ হৈ বাজি উঠিব মদ হৃদয়ৰ যৌৱনৰ গান। বৰষুণৰ বতাহত ছাতি উৰি গ'লেও, বুকুৰ উৰণা বতাহ লৈ গ'লেও আমি তিতিম। বিষৰ ধূলি বকা ভৰিত লেতেকা মাৰিলেও মোৰ দুখ নাই। মাথন হৃদয় ধুনীয়া গাভৰুৰ প্ৰেমৰ বকাৰে হৃদয়ত সানি ল'ম। বিষয়মুখৰ মানচিত্ৰ বুৰঞ্জী আৰু দৰ্শন নজনাকৈ বিষয়মুখলৈ যামেই। তাৰ মানুহবোৰৰ দৰে ময়ো সহজ আৰু সৰল। তেনেকে নকবা, বতাহৰ চাঙত খেৰৰ নৰাণীত টোপনি হোৱা মোৰ জন্মগত অভ্যাস। ৰেলৰ কুকিয়ে মোক জগাব নোৱাৰে। ঢেঁকী কুকুৰা কাউৰীৰ মাত মোৰ বৰ আপোন। মাথন ৰাতিপুৱাই গুড মৰ্ণিঙৰ সলনি গাভৰুৰ হাঁহিৰ বতাহে মোৰ শৰীৰ মন শীতল কৰিব। বিষয়মুখৰ কথা মনত পৰিলে সপোনৰ দেশলৈ গুচি যাওঁ। আনকি ভূত প্ৰেতৰ প্ৰতি বৰ অবিশ্বাসী মই। নাৱৰীয়াৰ গীত আৰু আজান শুনিলেও আনন্দত হেৰাই যাম বিষয়নৰ বুকুত। বকুল আৰু কৃষ্ণচূড়াই মোক হাত ধৰি লৈ যাব তোমাৰ ঘৰত অতিথি হ'বলৈ। নঙলামুখত থাকিম আৰু বিষয়মুখলৈ যামেই। পানী অনা ধুনীয়া ধুনীয়া গাভৰুবোৰক চাম। বিষয়মুখৰ পুৰাম আপিন খাম। গাভৰুৰ ছমানৰ তালে তালে নাচিম। ৰঘুৰ ঘৰত কুকুৰাই বতাহে কাণে কাণে কথা নাপাতিলেও সময় আৰু ঠিকনা নিদিয়াকৈ যাম। বাটচাই নাথাকিলেও ঠিকেই উলিয়াম তোমাৰ ঘৰৰ ঠিকনা। বিষয়মুখলৈ যামেই। য'ত সদায় জাতি জনজাতি মহাজাতি গঢ়াৰ অংগীকাৰৰ ধ্বনি প্ৰতিধ্বনিত বৰ অসমৰ মিলন হেতু। উদয় হয় মহামিলনৰ ৰামধেনু। বিষয়মুখলৈ যামেই।